brightest entertainment presents. Mon Mandir, Mon Mandir, Mon Mandir. Apuni eman kosto korbo nalage baidu. Ei upokar mullo apuni kot ketia keneko adai kore kono thik na. Lanona tumi hokolu jani bujhu nojonar bhau nojuri baidu. Sorry baidu, toi dangor baidu keneko kobo parisu. Toi ei buro majot nohumabi. আলহী হৈ আহিছো আলহী হৈ থাক তুমি মোক আজি প্ৰশ্নৰ উত্তৰ দিবই লাগিব তোমাৰ পল্লৱীৰ লগত কি সম্পৰ্ক আছে হা যে তুমি ডাইলগৰ ৰাতিও কটোৱা নন্দিতা এইজনী হে টিপুনৰ ফেচবুক ফ্ৰেণ্ড পল্লৱী হে ভগৱান এতিয়া কি হ'ব তুমি তোমাৰ লাইফত সুখী আছাতো বস তুমি সুখী থাকা মই হৰছালি নহয় যে মোৰ কিবা প্ৰবলেম হলে মই সলভ কৰিব নোৱাৰিম আজিৰে পৰা বিজনেছৰ সকলো কাম কমলে সম্ভালিব রাজ কি চিন্তা করে আসা মামা বহাসুন তুমি সেইদিন এখন ফোনত কিবা কথা আশার কম বলে কইছিলা ও মামা আজিকালি দীপন আর নন্দিতার মাজত প্রায় কাজিয়া হয় কাজিয়া কিন্তু কাজিয়া করা বিধর লড়া নহয় মামা নন্দিতা মাক হব নোৱাৰা কথাটোক লৈ দীপন মেণ্টেলি বহুত ডিষ্টাৰ্ব হৈ আছে হয়তো সেইটো কাৰণতে দীপনৰ ব্যৱহাৰ সলনি হৈছে আমি তাক বুজাব লাগিব তাক মই আজি নন্দিতাৰ লগত কাজিয়া কৰাৰ কাৰণটো সুধিছিলোঁ সি কি ক'লে সি ক'লে নন্দিতাই হেনো তাৰ লগত কাজিয়া আৰম্ভ কৰে আৰু এটা কথা কি জানানে মামা আজিকালি সি নন্দিতাক একেবাৰে টাইম নিদিয়ে টাইম নিদিয়ে মানে আজিকালি সি ঘৰলৈ বহুত দেৰি দেৰিকৈ আহে আৰু সেইদিনাখন গাড়ীখন বেয়া হোৱাত সি ঘৰলৈকে নাহিলে ঘৰলৈ নাহে ক'ত থাকে ফাৰ্ম হাউচত পল্লৱী নাথাকে জানো থাকে ৰাজ দীপন আকৌ পল্লৱীৰ লগত মইতো সেইটোকে সন্দেহ কৰিছোঁ আৰু আজি তাক মই সেইখিনি কথা সোধাত সি কিন্তু তাইৰ লগত একো নাই বুলি কৈছে কি যে কৰোঁ একো ভাবি পোৱা নাই মামা তুমি ইয়াৰ লগত কথা পাতা মই হে আছো দীপন মই তোমাৰ মনৰ অৱস্থাটো বুজি পাওঁ চোৱা সন্তান সকলোৰে ভাগ্যত নাথাকে সেইবুলি তুমি এনেকৈ ভাগি পৰিলে কেনেকৈ হ'ব মই জানো আজিকালি তুমি তোমাৰ মনৰ দুখবিলাক থাকিবলৈ বেছিভাগ সময় কামতে ব্যস্ত থাকা সেইবুলি তুমি নন্দিতাকো সময় দিবা তাই কিবা কথা তোমাৰ টানকৈ ক'লে তাইক মৰমেৰে বুজাবা মামা মই কাজিয়া লাগিব নোখোজোঁ কিন্তু কিয় নাজানো আজিকালি আমাৰ মাজত কথা হ'লেই কাজিয়া হয় নন্দিতা যেন দিনে দিনে অবুজ হৈ পৰিছে আচলতে এইকেইদিন তোমালোক বহুত দুখত আছা অশান্তিত আছা সেইকাৰণে হয়তো তোমালোকৰ মাজত তেনেকুৱাবোৰ হৈ আছে হ'ব পাৰে সেইকাৰণে কৈছোঁ দীপন তুমি নিজকে সংযত কৰিবলৈ চেষ্টা কৰিবা আৰু নন্দিতাক খং নকৰিবা হ'ব মামা মই চেষ্টা কৰিম আৰু এটা কথা তুমি যিমান পাৰা পল্লৱীৰ পৰা আঁতৰত থাকিবা মামা তুমি বহা মই ফ্ৰেছ হৈ আহোঁ যোৱা Thank you.
তুমি জানানে, তুমি মোৰ জীৱনলৈ অহাৰ পাছত মই সঁচা প্ৰেমৰ অৰ্থ বুজি পাইছো। আই ৰিয়েলি লাভ ইউ ননিতা। ময়ো তোমাক বহুত বেছি ভাল পাওঁ দীপন। তুমি মোৰ লগত সদায় এনেকৈ থাকিবানে? মোৰ জীৱনৰ প্ৰত্যেকটো সুখ দুখৰ সমভাগী হ'বানে? হম দীপন, সকলো সময়ত তোমাৰ সুখ দুখৰ সমভাগী হ'বলৈ চেষ্টা কৰিম। থেংক ইউ নন্দিতা, তোমাক মোৰ পত্নীৰূপে অতি সোনকালে পাবলৈ অধীৰ আগ্ৰহেৰে বাট চাই আছো। বা, তোক এনেকৈ দেখিলে মোৰ একদম ভাল নালাগে। মোৰ একো হোৱা নাই নহয়, মই ঠিকে আছো। তোক দেখিলেই গম পাই তই যে কিমান উদাস। মোৰ সেই আগৰ হাঁহিমুখীয়া বাজনী ক'ৰবাত যেন হেৰাই গৈছে। নহ'লে এটা কাম কৰ, বল ঘৰলৈ বল। কেইদিনমান ঘৰত থাকি আহিলে তোৰো মনটো ভাল লাগিব। মোৰো বৰ মন গৈ আছে অ, কিন্তু কি কৰিবি, মন গ'লে চব কাম কৰিব নোৱাৰি অ। তই নহ'লে এবাৰ মাৰ লগত কথা পাত, মায়ে তোক নিশ্চয় যাবলৈ পাৰ্মিশ্যন দিব। দিলেও মই এতিয়া যাব নোৱাৰোঁ, কাৰণ মোৰো কিছুমান দায়িত্ব আছে। বুজিছোঁ, তোৰ আচলতে ভিনদেউক অকলে এৰি যাবলৈ মন যোৱা নাই। এটা কাম কৰিম, ভিনদেউকো আমাৰ লগত যোৱাৰ কথা কওঁ। এক মিনিট ৰ, মই মাক এটা ফোন কৰি আহোঁ। আনন্দিতাই কোৱাৰ দৰে দীপন আৰু মই যদি কেইদিনমানৰ কাৰণে আমাৰ ঘৰৰ পৰা আহোঁ, তেতিয়া নিশ্চয় দীপন অলপ হ'লেও সলনি হ'ব। মই তেনেকৈ কিয় কওঁ? তাতকৈ তই কওঁ যে বাগানখন মোক নালাগে, বাগানখন মোৰ নামত লিখি দিওঁ। আচ্ছা, তাৰ মানে ভিতৰে ভিতৰে তই এতিয়াও প্লেনিং কৰি আছ? তোৰ এই প্লেনিং মই কেতিয়াও সফল হ'বলৈ নিদিওঁ। মই কিন্তু তাৰ পৰা এইটো আশা কৰা নাছিলোঁ। সেইটো সময়ত সি তোমাক মোক ছাপোৰ্ট কৰাৰ সলনি মাৰ কথামতে কাম কৰিছে। ঘৰখনত ইমান সমস্যাই আগুৰি ধৰিছে, এফালে যদি দীপন, আনফালে খুৰা আৰু দেউতা, কি কৰিলে যে সমস্যাবোৰ সমাধান হ'ব মই একোৱে ভাবি পোৱা নাই। এই সকলোবোৰ তোৰ কাৰণে হৈছে, কেৱল তোৰ কাৰণে। মায়ে আজি মোক বাগানৰ এমপ্লয়ি হিচাপে এপইণ্ট কৰাৰ সিদ্ধান্ত লৈছে। না তই সম্পত্তি ভাগ বতৰা কৰা কথা উলিয়ালি হয়, না আজি মায়ে আমাৰ হাতৰ পৰা সকলো পাৱাৰ অথৰিটি কাঢ়ি কমলৰ হাতত দিলে হৈ। আচ্ছা, সকলো দোষ এতিয়া মোৰ ওপৰতে এৰি দিছোঁ, এতিয়া গম পাইছোঁ নহয়। নিজৰ সম্পত্তিৰ ওপৰত মানুহে নিজৰ অধিকাৰ হেৰুৱালে কেনেকুৱা অনুভৱ হয়? এইবোৰৰ আঁৰত তোৰ হাত নাইতো। তই কমলক মাৰ ওচৰত পঠিয়াই দিয়া নাছিলিতো। তোৰ দৰে মানুহক পিছফালৰ পৰা আঘাত হনাৰ স্বভাৱ মোৰ নাই। মই যি কওঁ খোলাখুলিকে কওঁ, সেইকাৰণে মই বহুতৰে অপ্ৰিয়। আৰু এইবিলাক যি সিদ্ধান্ত লৈছে সকলো মায়ে লৈছে, এই বিষয়ে মই একো নাজানো। এতিয়াও সময় পাৰ হৈ যোৱা নাই। তই যদি বিচাৰিছ আগৰ দৰে আমি সকলো অধিকাৰ ঘূৰাই পোৱাটো, তেতিয়াহ'লে মাক গৈ কগৈ তই সম্পত্তিৰ ভাগ বতৰা হোৱাটো নিবিচাৰোঁ। তোৰ যে ভুল হৈছে সেইটো মাৰ আগত মানি ল, আৰু তেনেকুৱা কৰিলে মায়ে আগৰ দৰে আমাৰ সকলো অধিকাৰ আমাক ঘূৰাই দিব। মই তেনেকৈ কিয় কওঁ? তাতকৈ তই কওঁ যে বাগানখন মোক নালাগে, বাগানখন মোৰ নামত লিখি দিওঁ। আচ্ছা, তাৰ মানে ভিতৰে ভিতৰে তই এতিয়াও প্লেনিং কৰি আছ? তোৰ এই প্লেনিং মই কেতিয়াও সফল হ'বলৈ নিদিওঁ, বাগানখন তোৰ নামত মই কেতিয়াও যাব নিদিওঁ। এতিয়াৰ পৰা তই ভিক্ষা দিয়া কোনো বস্তুৱে মোক নালাগে, আৰু এইবিলাক কথা আলোচনা কৰিবলৈ ভৱিষ্যতে মোৰ ওচৰলৈ কেতিয়াও নাহিবি। তই ভুলতো নাভাবি যে মই এতিয়াৰ পৰা তোৰ কথা মতে চলিম। এতিয়াৰ পৰা তোৰ কথাত আৰু মই কেতিয়াও নচলিম।
হেল্ল মা। অঁ অনিন্দিতা ক, এই ঘৰৰ ইটো সিটো কাম কৰি আছিলোঁ অ, তাতে চব ঠিকে আছেনে? বাৰ খবৰ একেবাৰেই বেয়া, মায়ে অনবৰতে খালি মনটো মাৰি থাকে। আৰু বায়ে দুদিনমান ঘৰত থাকি আহিলে ভাল আছিলে মা, বায়ে হয়তো ভিনদেউৰ লগত যোৱাটো বিচাৰে, তুমিয়ে নহ'লে এবাৰ ভিনদেউক কথাটো ক'বাচোন। হ'ব, মই দীপনৰ লগত কথা পাতিম, তই নন্দিতাৰ লগতে থাকিবি, তাইৰ অলপ যত্ন ল'বি। হ'ব মা, তুমি চিন্তা নকৰিবা, মই অনবৰতেই বাৰ লগত লাগি আছোঁ। মই ললনাৰ লগতো কথা পাতিম, অলপ ফুৰি আহিলে বাৰ মনটো নিশ্চয় ভাল হ'ব। হ'ব দে, এতিয়া ৰাখ, তই সময়ে সময়ে খবৰবোৰ মোক ফোন কৰি জনাই থাকিবি, কিবা অসুবিধা হ'লে দৰকাৰ হ'লে মই নিজেই যাম। হ'ব দিয়া। ঠিক আছে, হ'ব দে, এতিয়া ৰাখোঁ। কি হ'ল, কি চিন্তা কৰি আছে? কি চিন্তা কৰিম, সেই একেবোৰ কথাই। মানে? মানে মায়ে মোক আৰু দাদাক সকলো সম্পত্তিৰ অধিকাৰ পৰা বঞ্চিত কৰিছে। কি? আৰু আটাইতকৈ ইণ্টাৰেষ্টিং কথাটো কি জানা, এতিয়াৰ পৰা সকলোবিলাক কমলে চম্ভালিব। মই কিন্তু তাৰ পৰা এইটো আশা কৰা নাছিলোঁ, এইটো সময়ত সি তোমাক মোক ছাপোৰ্ট কৰাৰ সলনি মাৰ কথামতে কাম কৰিছে। সি মাক বহুত শ্ৰদ্ধা কৰে আৰু সি ইচ্ছা কৰিলেও মাৰ কোনো কথাই পেলাব নোৱাৰে। এই ক্ষেত্ৰত কিন্তু আপুনি তাক দুখ দি একো লাভ নাই, সি মাৰ কোনো কথাই পেলাব নোৱাৰে। হ'ব, আৰম্ভ হৈ গ'ল নহয় তোমাৰ বায়েকগিৰি। মই তাক ভালদৰে জানো, সেইবাবেহে কৈছোঁ। মানুহ চিনি পোৱাটো ইমান সহজ নহয়। সেইবোৰ বাদ দিয়ক, এতিয়া পিছে কি কৰিম বুলি ভাবিছে? কি কৰিবা, ৰাস্তা দুটাই আছে, হয়তো মাৰ কথামতে নিজৰ বিজনেছটোতেই এমপ্লয় হিচাপে কাম কৰিব লাগিব, যাৰ বাবদ মই মান্থলি ছিষ্টেমত চেলাৰি পাওঁ, নহ'লে ঘৰতে বেকাৰ হৈ বহি থাকিব লাগিব। কাৰণ বৰুৱা ফেমিলিৰ ল'ৰা হৈ মইতো সত্ৰত চাকৰি বিচাৰি ঘূৰি ফুৰিব নোৱাৰোঁ, সন্মানৰ কথা আছে। দেউতা, তুমি আজি বাগানলৈ নগ'লা নেকি, গা বেয়া নেকি? নহয়। তেনেহ'লে মই আৰু বাগানলৈ নাযাম। কিয়? কাৰণ তোৰ আইতাৰে মোৰ সলনি বাগানৰ সকলো দায়িত্ব কমলক দিছে, গতিকে এতিয়া মোৰ সলনি বাগানৰ চোৱা চিতা কমলে কৰিব। কিন্তু আইতাই তেনেকুৱা কিয় কৰিছে? সেইটোতো আইতাৰ সুধগৈ। মই ভাবোঁ এই বিষয়ে আইতাক একো সোধাৰ প্ৰয়োজন নাই, কাৰণ আইতাই যি কৰে ঘৰখনৰ ভালৰ কাৰণে কৰে। তাৰমানে তই এইটো ক'ব খুজিছ যে ভুল মোৰেই? তুমি কিমান ভুল কিমান শুদ্ধ মই নাজানো, কিন্তু আইতাৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে। মই জানো আইতাই কেতিয়াও ভুল সিদ্ধান্ত ল'ব নোৱাৰে। বুজিছোঁ, তহঁত সকলোৱে মিলি যিমানে মোক ভুল প্ৰতিপন্ন কৰিব চেষ্টা নকৰ কিয়, এইবাৰ মই মাৰ সিদ্ধান্ত মানি নলওঁ। দেউতা, মই তোমাৰ সিদ্ধান্তৰ বিৰুদ্ধে কেতিয়াও মাত নামাতোঁ, কিন্তু এটা কথা আশা কৰোঁ, তুমি যাতে কোনটো ভুল কোনটো শুদ্ধ সোনকালে বুজি পোৱা। কি হ'ল, এনেকৈ মনে মনে বহি আছা যে? ঘৰখনত ইমান সমস্যাই আগুৰি ধৰিছে, এফালে যদি দীপন, আনফালে খুৰা আৰু দেউতা, কি কৰিলে যে সমস্যাবোৰ সমাধান হ'ব মই একোৱে ভাবি পোৱা নাই। কথাবোৰ ভাবি মোৰো চিন্তা হৈছে জানা, কেনেকৈ যে ঘৰখনত সকলোবোৰ সলনি হৈ গ'ল। ঘৰখনত এনেকৈ অশান্তি হৈ থাকিলে মনটো কেনেকৈ ভাল লাগিব কোৱাচোন। নন্দিতাৰ লগত কথা পাতিটো কি হ'ল দেখিছে, নহ'লে তুমিয়ে দীপনৰ লগত আকৌ এবাৰ কথা পাতি চোৱা নেকি, কি জানিবা ভালকৈ বুজালে সি বুজি পায়। ৰ'বা, সি আজি আহিলে যিকোনো প্ৰকাৰে মই তাৰ লগত কথা পাতিমেই। মই প্ৰীতিত্বৰ সুখ বিচাৰোঁ, দিব পাৰিবা, কোৱা দিব পাৰিবা, যদি পাৰা মোৰ জীৱনৰ পৰা গুচি যোৱা। মন মন্দির, মন মন্দির।
আহিলা? আহিলো। উপায়তো নাই। তোমাক বিয়া করাইছো যেতিয়া দায়িত্ব আছে। ছি, তুমি মদ খাইছা? ইমান আচৰিত হ'ব লগা কি হ'ল? মই নোখোৱা বস্তুটো খোৱা নাই। তুমি ইমান সহজ আৰু নিলাজভাৱে কথাটো ক'ব পাৰিছা? তুমি কিহৰ বাবে এনেকুৱাখন কৰি আছা হা? তুমি কি বিচাৰা? মই যি বিচাৰো তুমি দিব নোৱাৰা, গতিকে কেতিয়াও নুসুধিবা মই কি বিচাৰো। তুমি কি বিচাৰা হা? তুমি ক'বই লাগিব, তুমি কিহৰ কাৰণে মোৰ লগত এনেকুৱা ব্যৱহাৰ কৰি আছা? মই কি বিচাৰো শুনিব খুজিছাতো? তেন্তে শুনা, মই প্ৰীতিত্বৰ সুখ বিচাৰো। দিব পাৰিবা? কোৱা কোৱা, দিব পাৰিবা? নোৱাৰা, মই জানো তুমি কেতিয়াও দিব নোৱাৰা। মথু, গোটেই জীৱন দায়িত্বৰ নামত মোৰ ওপৰত পূজা হৈ থাকিব পাৰিবা। অৱশ্যে আন এটা উপকাৰ তুমি মোৰ ওপৰত কৰিব পাৰা। যদি পাৰা, মোৰ জীৱনৰ পৰা গুচি যোৱা। তই মদ খাই আছ? খাইছো, এনি প্ৰব্লেম? মই জানিছিলো এইজনে কিবা এটা নহয় কিবা এটা সমস্যাৰ সৃষ্টি কৰিবই। কাৰ কথা কলি পল্লৱী? নকবি পল্লৱীৰ কথা, বেয়াকৈ নকবি। নকবি মানে? তাই তোৰ কি হয়? তই তাইক ভাল পাওঁ নেকি? অঁ, তাইক মই ভাল পাওঁ। মাহঁতৰ কথাটো কোৱাৰ আগতে মই দীপনৰ লগত আকৌ এবাৰ কথা পাতি চাওঁ। আমাৰ মাজতে যদি সমস্যাবোৰ সমাধান কৰিব পৰা যায় মাহঁতক মিছামিচি টেনচন নিদিওঁ। এনেও দেখিছা নহয় ঘৰখনত কিমান টেনচন হৈ আছে। ঠিক আছে, হ'ব দিয়া, মই বাৰু কথাটো কাকো নজনাওঁ। কিন্তু সোনকালে তুমি পল্লৱীৰ কিবা এটা ব্যৱস্থা কৰা। মই নন্দিতাৰ এনেকুৱা এটা অৱস্থা মনে মনে বহি চাই থাকিব নোৱাৰোঁ। পল্লৱী, মই চাগে তোমাক আগৰ দৰে ভাল পাই পেলাইছোঁ।